আজি চৌসাত্তৰতম স্বাধীনতা দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেশবাসীৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে আৰু কি কি গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে বিশেষকৈ মহিলা আৰু যুৱকসকলৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে আপোনালোকক মই সবিশেষ জনাম কি কি ঘোষণা কৰিলে আপোনালোকে জানিব পাৰিব এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব চ' ফ্ৰেণ্ডসকল চাওক নিউজত কি ওলাইছে লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰীৰ ভাষণ ঘোষণা কৰিলে নেশ্যনেল ডিজিটেল হেল্থ মিছন মহিলা আৰু যুৱকৰ বাবেও কৰিলে বিশেষ ঘোষণা ত' নেশ্যনেল হেল্থ মিছনৰ বিষয়ে ঘোষণা কৰাৰ লগতে মহিলা আৰু যুৱ চামৰ বাবেও কিন্তু এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে চৌয়াত্তৰ সংখ্যক স্বাধীনতা দিৱসত লালকিল্লাৰ পৰা দেশবাসীৰ উদ্দেশ্য ভাষণ প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তো কি ক'লে চাওক চৌসত্তৰ সংখ্যক স্বাধীনতা দিৱসত লালকিল্লাৰ পৰা দেশবাসীৰ উদ্দেশ্যত ভাষণ প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাত দশমিক ওঠৰ বজাত প্ৰধানমন্ত্ৰী উপস্থিত হয় লালকিল্লাত দেশবাসীক উদ্দেশ্য প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে যে কৰোণা যুদ্ধত ভাৰত জিকিব দেশ আত্মবিশ্বাসী ভাষণ প্ৰসংগ প্ৰধানমন্ত্ৰীয়ে কয় যে আমাৰ দেশৰ বিভিন্ন প্ৰান্তত বিকাশৰ ছবি ভিন্ন ভিন্ন কিছু অঞ্চলত কিছু ক্ষেত্ৰত বহু আগত কিছু দিগৰ পিছ পৰি আছে সকলোৰে সমৱিকাক আমি গুৰুত্ব দিব লাগিব আজি ভাৰতত কৰোণাৰ এটা নহয় তিনিটাকৈ ভেকচিনৰ টেষ্ট চলি আছে তাৰপিছত চাওক আজি দেশত এক ডাঙৰ অভিযান আৰম্ভ হ'বলৈ গৈ আছে এয়া হ'ল নেশ্যনেল ডিজিটেল হেল্থ মিছন আৰু এই বিষয়ে মই আগৰ এটা বিৰত আলোচনা কৰিছিলোঁ যে পোন্ধৰ আগষ্টৰ দিনা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ে ঘোষণা কৰিব পাৰি যে ডিজিটেল হেল্থ যিটো মিছন এই বিষয়ে নেশ্যনেল ডিজিটেল হেল্থ মিছন ভাৰতৰ স্বাস্থ্য খণ্ডৰ নতুন গতি আনিব প্ৰতিখন ৰাজ্য প্ৰতিজন ৰোগী আপোনাক কোনোজন ডাক্তৰে কি ঔষধ দিলে কেতিয়া দিলে আপোনাৰ ৰিপ'ৰ্ট কি আহিল এই সকলো তথ্য এটা মাত্ৰ হেল্থ আইডিত অন্তৰ্ভুক্ত হৈ থাকিব যেতিয়া দেশত কৰোণাৰ ভয়ৱহতা আৰম্ভ হৈছিল তেতিয়া কৰোণা টেষ্টিঙৰ বাবে মাত্ৰ এটা লেব আছে আজি দেশত এক হাজাৰ চাৰিশতকৈও অধিক লেব আছে তাৰপিছত হওক আত্মনিৰ্ভৰ ভাৰত নিৰ্মাণৰ বাবে আধুনিক ভাৰত নিৰ্মাণৰ বাবে নতুন ভাৰত নিৰ্মাণৰ বাবে দেশৰ শিক্ষাৰ আছে গুৰুত্বপূৰ্ণ ভূমিকা গতিকে ইয়াৰ বাবে নতুন শিক্ষানীতি দেশবাসীয়ে লাভ কৰিছে কিছুদিন পূৰ্বে দেশৰ কৃষকসকলৰ বিকাশৰ বাবে এক লাখ কোটি টকাৰ অগ্ৰিকালচাৰ এনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ড গঠন কৰা হৈছিল আজি সকলোৱে সুবিধা লাভ কৰিছে পকী গড় গৰে ঘৰে বিদ্যুৎ বিশুদ্ধ খোৱাপানী গেছ চিলিণ্ডাৰ জনধন একাউণ্টৰ পৰা আয়ুস্মান ভাৰতলৈকে মহিলাসকল যুৱকসকল সমাজৰ পিছপৰা চিৰণিক আমি আগুৱাই নিব লাগিব তেওঁলোকৰ দক্ষতা বিকাশ কৰাব লাগিব তেতিয়াহে আত্মনিৰ্ভৰ ভাৰতৰ সপোন বাস্তৱত ৰূপায়িত হ'ব পঁচাত্তৰ সংসদ স্বাধীনতা দিৱসত ধুমধামেৰে উদযাপন কৰিব ফ্ৰেণ্ড অকল এইকেইটা বিষয় লৈ কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মানে ভাষণ আজি ৰাখিছিল তো আপোনালোকে নিশ্চয় জানিব পাৰিলে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কি কি বিষয়ে আলোচনা কৰিছে আজি চৌয়ত্তৰতম স্বাধীনতা দিৱস উপলক্ষে ছ' ফ্ৰেণ্ডসকল আশা কৰোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো নিশ্চয় ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' মই পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ছ'ফ্ৰেণ্ডসকল আজিলৈ মানে বাই বাই